হ'ব পাৰে এই অনুমান সঠিক অনুমান হয় নে নহয় সেই আপোনালকে গম পাব নিশ্চয় 23 তাৰিখে কিন্তু তৎসত্ত্বেও কওঁ যে দেখৰ এক বিখাল জনসমূহৰ খামৰি আটাইতকৈ বেছি স্যাম্পল সংগ্ৰহ কৰি নিউজ 18 নেটৱৰ্ক আৰু ইপসসে এই যে সমীক্ষা আপোনালোকৰ সন্মুখলৈ লৈ আহিছে এক্সিট পোল আপোনালোকৰ সন্মুখলৈ লৈ আহিছে মই আহিব খুজিছো দিগন্ত আছে আমাৰ হৈতে দিগন্ত এই যেটো এক্সিট পোল আমি দেখুৱাই আছো এই মুহূৰ্তত এই এক্সিট পোলত আপুনি নিশ্চয় মন কৰিছে যে শ্যামকানু মহন্তয় হওক লক্ষ্য কোঁৱৰে হওক বা জয়শ্ৰী হওক কৈছে যে এইটো এটা সামগ্ৰী যিটো ট্ৰেণ্ড এইটো এনেধৰণৰ ট্ৰেণ্ড হোৱাৰ সম্ভাৱনা বেছি আপুনি কি কয় এতিয়ালৈকে যিটো ওলাইছে যে প্ৰথম পৰ্যায়ৰ 91টা সমষ্টি অসম বা উত্তৰ পূৰ্বাঞ্চলৰ সামগ্ৰিক যিটো ফলাফল তেওঁলোকে এটা অনুমান কৰিছে সেইটোক লৈ পেলাই মই খুব মানে মোৰ সহমত আছে সেইটোক লৈ পেলাই আৰু অসমৰ যিটো কথা কৈছে যে অসম গণ পৰিষদৰ তিনিখন আসন বা একৰ প্ৰতি সৰ্বোচ্চ তিনিখন বা সৰ্বাধিক তিনি তাতে অলপমান মোৰ সন্দেহ আছে আৰু বাকী যিবিলাক বিজেপিৰ সহযোগী দল উত্তৰ পূৰ্বাঞ্চলৰ সেইবিলাক দলৰ ফলাফল খুব সম্ভৱ আমি ভবা ধৰণে হোৱাৰ সম্ভাৱনা কিন্তু 91টা যিটো সমষ্টি সেই সমষ্টিত বিজেপি বা তেওঁলোকৰ সহযোগী দলৰ যিটো ফলাফল 33-35 বিজেপিৰ সহযোগী বিজেপি আৰু সহযোগী দলৰ 38-42 মান দেখুৱাইছে কিন্তু কংগ্ৰেছৰ যিটো আসন যিটো দেখুৱাই 4-7 বা কংগ্ৰেছৰ সহযোগী দলৰ তাতে ধৰি লওক আপোনাৰ মহাৰাষ্ট্ৰও আছে 7টা সমষ্টি বা অন্যান্য কিছুমান ৰাজ্য আছে যিবিলাকত যোৱাবাৰৰ তুলনাত কংগ্ৰেছৰ আসন কম হোৱাটো অকণমান মই অকণমান আচৰিত হৈছোঁ কাৰণ মই আশা কৰা নাই যে কংগ্ৰেছে বহুত বেছি আসন পাব কিন্তু 10ৰ তলতো অলপমান মোৰ অকণমান সন্দেহ আছে হয় বাকীখিনি ঠিকে আছে পৱন সিং ঘাটোৱাৰ ডাঙৰী আমাৰ সৈতে সংযুক্ত হৈছে ডিব্ৰুগড়ৰ পৰা ডিব্ৰুগড় সমষ্টিৰ তেওঁ কংগ্ৰেছ দলৰ প্ৰাৰ্থী এগৰাকী জ্যেষ্ঠ কংগ্ৰেছ নেতা পৱন সিং ঘাটোৱাৰ ডাঙৰী মই আপোনাৰ কাষলৈ আহিছোঁ যি নিউজ 18 নেটৱৰ্ক আৰু আমি ইপসসৰ যি সামগ্ৰিক এক্সিট পোল আপোনালোকৰ সন্মুখলৈ লৈ আহিছোঁ আপুনি বোধহয় টেলিভিশ্যনৰ স্ক্ৰীণত মন কৰিছে মই সেই কথাটোৱে আপোনাৰ পৰা জানিব খুজিছোঁ যে কংগ্ৰেছৰ যিটো যি আসনৰ সংখ্যা দেখুওৱা হৈছে এই পৰ্যন্ত সেয়া কিন্তু এই মুহূৰ্তত কংগ্ৰেছৰ বাবে বৰ ভাল খবৰ নহয় 2-4 দেখুওৱা হৈছে অসমৰ ক্ষেত্ৰত এক্সিট পোলত আৰু ভাৰতীয় জনতা পাৰ্টিৰ কথা ইতিমধ্যে আমি কৈছোঁৱেই সেয়াও আমাৰ দৰ্শকসকলে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে সকলোৱে তেনেধৰণৰ ধাৰা এটা হ'ব পাৰে বুলিয়ে সম্ভাৱনীয়তা ব্যক্ত কৰিছে আপোনাৰ ক'বলগীয়া এই মুহূৰ্তত ঘাটোৱাৰ ডাঙৰীয়া চাওক আগতে যিবোৰ এক্সিট পোল হৈছে সেই এক্সিট পোলবোৰ আপুনি যদি আগৰ চাই সেই এক্সিট পোলবোৰৰ শুদ্ধতা যথেষ্টখিনি মই এইটো নকওঁ যে গোটেই এক্সিট পোলবোৰ ভুল হৈছে বা সম্পূৰ্ণ শুদ্ধ দুয়োটাই নহয় কিন্তু ইয়াত যিটো মই দেখা পাইছোঁ সেইমতে মই ভাবোঁ যে তেখেতসকলে মই নিজে এইবাৰ প্ৰাৰ্থী আছিলোঁ আৰু মই দেখিছোঁ যে এইবাৰ আমাৰ মই নিজে 8টা লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছোঁ আৰু এইবেলি মই নিজে ভোটাৰৰ লগত কথা পাতোঁতে মই অন্য ৰাজ্যৰ কথা নাজানো অসমৰ মানুহবোৰ বৰ চাইলেণ্টলি ভোটটো দিছে আৰু সেইকাৰণে মোৰ নিজৰ ব্যক্তিগতভাৱে এই এক্সিট পোলৰ ওপৰত ইমান মই নিজেই এইটো আশ্বস্ত নহয় আৰু মই ভাবোঁ যে 23 তাৰিখৰ নিৰ্বাচনত এই যথেষ্টখিনি ওলট পালট হ'ব বুলি মোৰ বিশ্বাস আৰু ইয়াত দেখুওৱাতকৈ ভালেখিনি আসন কংগ্ৰেছ দলে লাভ কৰিব বুলি মোৰ বিশ্বাস 2ৰ পৰা 4 দেখুওৱা হৈছে অসমৰ ক্ষেত্ৰত গতিকে আপুনি আশ্বস্ত নহয় স্পষ্টভাৱে কৈছে ওলট পালট হ'ব বুলি সেই কথাও আপুনি কৈছে আপোনালোকে দলে কেনেধৰণৰ এটা চিন্তা বা কেনেধৰণৰ এটা পৰিসংখ্যা এই মুহূৰ্তত আপোনালোকে বান্ধি লৈছে সন্মুখত যে হয় আমি ইমান আসনেই পাব পাৰোঁ বা ইয়াতকৈও বেছি পাব পাৰোঁ বা কম পাব পাৰোঁ কিবা এটাতো নিশ্চয় আপোনালোকে এটা সীমা ধৰি লৈছে কংগ্ৰেছে চাওক আমি যোৱাবাৰ মাত্ৰ 3টা আসনত জয়লাভ কৰিছিলোঁ এইবাৰ আমি এই ইয়াৰ আমি আমাৰ যিটো দলগত আমাৰ সমীক্ষা এই সমীক্ষা মতে এইটো নিশ্চয় এই ইয়াৰ আসনৰ সংখ্যা ডবলতকৈ বেছি হ'ব বুলি আমি আমি নিজেই এটা আমাৰ সমীক্ষাই কয় এটা কিমান শুদ্ধ কিমান ভুল মই ক'ব নোৱাৰোঁ কিন্তু আমাৰ সমীক্ষা মতে কংগ্ৰেছে যোৱাবাৰ যিমান আসন পাইছিলে তাতকৈ ডবলতকৈ বেছি হ'ব বুলি মোৰ নিজৰে বিশ্বাস
As a Ghatowar Dangoria Quark or Hacking Report, more like a Bologa says, I mean, Hokkio have a Adrit like Yasuaru, General Project like a Gusu, Porsarka Jotam in Amisu. Our Bikako Ghatowar Dangoria Ebar, Dibugor Prat, a Kete, Austombar of it, a Kete Quadrate, a Kete, and Iverson of Portino, who say, Kirasuit Kota Razip, Abnata Monotra, he was Zihoma, a Homkono Purikodor, Obosta, Hokulu, like a Benikokoti, Obosta, Husil. Tetiomi the Hana Silu and Oka Obosta, the Ebar Dibugor Lukova Homosti. Murgor, Margareta, Bidhanova, Homostit, Moisitu, Hutkendor, Huddan Kurisilu, Hadboza, Huddan Kurimo, Derhonta Homo Riasil, Bivino Zonol of Gar, Log Bondu, Chestozon Logosetia, Bartalap Kurisilu. Duizan Congress Kormu Lok by Silk, Asurit Pavot at Congress, Butor Bahio Zikon Kormiklo, Tabul Bohobolage, Batanluke, as on pulling as in Peter Bohobolage, the Sadinota Passot, Hotat, Zazi Hulloson. ক্ষমতাৰ পৰা যোৱাৰ পাছতে এনেকুৱা ধৰণৰ এক নিষ্ক্ৰিয়তা এটা দেখৰ প্ৰধান ৰাজনৈতিক দলৰ উজনি অসমৰ প্ৰায়বোৰ ঠাইতে দেখা পাইছিল এইটো অৱস্থা গতিকে অবধাৰিত ভাৰতীয় জনতা পাৰ্টিৰ বিজয়টো কাৰণ তেওঁলোকৰ দলৰ কৰ্মীসকলে তেওঁলোকক লগেৰা দিছে আজি এই কাৰণে এটা কথা চাব যে ভাৰতীয় জনতা পাৰ্টিৰ পক্ষত প্ৰবল ভোটদান হৈছে অসমৰ এই কাৰণে যে তৃণমূল পৰ্যায়ৰ পৰা এই চৰকাৰখনে সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন চৰকাৰ আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী নেতৃত্বৰ এই চৰকাৰে সাধারণ জনতাই পোৱা সুবিধাখিনিৰ ক্ষেত্ৰত পূৰ্বৰ চৰকাৰৰ যে সানকাৰহি খোৱা নীতি যি এক তৃণমূল পৰ্যায়ৰ লৈকে দুৰ্নীতিক লৈ গৈছিলে যে সাধারণ জনতাৰ যি এক বেনিফিচিয়ৰি স্কিমৰ পৰা সানকাৰহি খোৱাৰ যে এক নীতি সেই নীতি কিন্তু আমাৰ চৰকাৰে সম্পূৰ্ণ জলাঞ্জলি দিছে আৰু সকলো স্কিম অত্যন্ত ট্ৰান্সপৰেন্টলি জনতাৰ দুৱাৰমুখ পাইছেগৈ হি যদি নগদ ধনৰ যদি স্কিম হৈছে পুনপটিয়া কৰি তেওঁলোকৰ একাউণ্ট লৈ গৈছে আৰু তাৰ পাছত আমাৰ কৰ্মীয়ে গৈ খবৰ কৰিছে যে হে তেওঁলোকে হে ধন টকা পইচা পাইছে নে নাই আৰু অন্যান্য ক্ষেত্ৰটো যিখিনি স্কিম আমি লেন্ডিং কৰাইছো এই চৰকাৰখনে সকলো ক্ষেত্ৰতে অত্যন্ত স্বচ্ছতাৰে ৰাইজৰ ওচৰ পাইছে গৈ আৰু অন্যান্য ক্ষেত্ৰত ৰাজি পাৰু এটা কথা আমি বাল্যকালৰ পৰা এতিয়ালৈকে যিমানবোৰ নিৰ্বাচন দেখা পাইছো এই ক্ষেত্ৰত আমাৰ পেনেলিষ্ট সকলো একমত হ'ব যে হোহেদিন আমাৰ ৰাষ্ট্ৰীয় সভাপতিও এটা কথা কৈছে যে এটা নিৰ্বাচনৰ স্বাধীনতাৰ কালৰ নিৰ্বাচনত ভাৰতবৰ্ষৰ প্ৰত্যেকবাৰ এটা ইস্যু হয় মূল ইস্যু হেতু হৈছে মূল্যবৃদ্ধি কিন্তু এবাৰ মূল্যবৃদ্ধি ইস্যুটো নাছিল মূল্যবৃদ্ধি ইস্যুটো প্ৰত্যেকবাৰে বিৰোধী ৰাইজৰ আগত অতি হবলভাৱে দাঙি ধৰি নিৰ্বাচনত আকৰ্ষণীয় পৰ্যায়লৈ লৈ যায় কিন্তু এবাৰ ৰাজদীপ আপুনি এগৰাকী জ্যেষ্ঠ সাংবাদিকভাৱে এটা অত্যন্ত মন কৰিব লগা কথা যে মূল্যবৃদ্ধিটো বিৰোধী পক্ষ ইস্যু হিচাপে আনিব নোৱাৰিলে এটো চৰকাৰৰ শাসকীয় পক্ষৰ এক অন্যতম সফলতা যাৰ বাবে আমি আৰু এক ঘণ্টাৰ ভিতৰত দেখা পাম যে এক্সিট পলৰ যি এক ৰিজাল্ট সেই ৰিজাল্ট এন ডি এ চৰকাৰৰ পক্ষতে আহিব ঠিক আছে আমি এই মুহূৰ্তলৈ আজি আমি আমাৰ আপোনালোকেও গম পাইছে আৰু লগতে আমাৰ দৰ্শকসকলেও গম পাইছে যে এই মুহূৰ্তত কিছু সময়ৰ পূৰ্বে সপ্তম পৰ্যায়ৰ নিৰ্বাচনৰ অন্ত পৰিছে গতিকে সপ্তম পৰ্যায়ৰ যি 59টা সমষ্টিত আজি ভোটগ্ৰহণ হৈছে তাৰ পৰৱৰ্তী সময়ত এই যি সমীক্ষা এইখিনি লৈ আমি আহিব লাগিব তাৰ পিছতে সামগ্ৰিকভাৱে ক'ব পাৰিম যে কিমানখন আসনত এন ডি এ বা বিজেপিয়ে তেওঁলোকে এইবাৰ নিজৰ প্ৰভুত্ব ৰাখিবলৈ সক্ষম হয় এই কথাখিনি অব্যাহত থাকিব লগতে বাকী যি দ্বিতীয় পৰ্যায়ত কি হ'ব পাৰে ফলাফল